দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে সদৌ ডিমাচা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ উপদেষ্টা প্ৰফুল্ল হাফিলা বৰ্তমান নগাঁৱৰ লংকাৰ নিজৰ বাসগৃহতেই আছে হাফিলা হাফিলাৰ স্বাস্থ্যৰ খবৰ ল'বলৈ লংকা ভেটা ঘৰত উপস্থিত হয় আলোচনা পন্থী আলফা নেতা মৃদাল হাজৰিকাকে ধৰি জনগোষ্ঠীয় কেইবাটাও ছাত্ৰ সংগঠৰ সংগঠনৰ নেতৃত্ববৰ্গ হাফিলাৰ সুস্বাস্থ্য কামনা কৰে সকলোৱে আৰু দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে সদৌ ডিমাচা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ উপদেষ্টা প্ৰফুল্ল হাফিলা বৰ্তমান নগাঁও লংকাৰ নিজা বাসগৃহতেই আছে হাফিলা হাফিলাৰ স্বাস্থ্য খবৰ ল'বলৈ লংকা ভেটা ঘৰত উপস্থিত হয় আলোচনা পন্থী আলফা নেতা মৃদাল হাজৰিকাকে ধৰি জনগোষ্ঠীয় কেইবাটাও ছাত্ৰ সংগঠনৰ নেতৃবৰ্গ হাফিলাৰ সুস্বাস্থ্য কামনা কৰে উপস্থিত থকা সকলোৱে সুদীৰ্ঘ ধৰি এতিয়া দুৰ আৰোগ্য ৰোগত ভুগি আছে তেওঁ গুৱাহাটী ধৰক নগাঁও লংকা চিকিৎসা কৰি বহুত চিকিৎসা কৰি এতিয়া মানে আৰোগ্য হৈ উঠা নাই তেখেতক তেওঁক মানে জিলা আমাৰ হেৰিৰ পৰা সংগঠনৰ তৰফৰ পৰা বহুত সহায় কৰিছে আমাৰ বিধানসভাৰ অধ্যক্ষ ছাৰো সহায় কৰিছে আমাৰ গুৱাহাটীত এন জি অ' ফালৰ পৰাও বহুত সহায় কৰিছে কিন্তু এতিয়া তেখেতৰ অৱস্থাটো ইমান ভাল নহয় অলপ মানে হেৰি হৈ আছে দুৰ্বল বহুত বহুতেই দুৰ্বল তেখেতক মানে এতিয়া চিকিৎসা কৰিবলৈ এতিয়া এতিয়া মানে আমাৰ হেৰি ক্ষমতা নাই আৰু আমাৰ এনেকুৱা অৱস্থা হৈছে অৱস্থাটো খুব বেয়া এতিয়া দল সংগঠনবিলাকে আজি আহিছে এতিয়া ধৰক আমাৰ আমাৰ মৃণাল ছাৰ আহিছে আমাৰ